Hello everyone, welcome back to my channel Pallabi's Creation. আজি মই অন্য এটি ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত আহিছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনালোকৰ চাগে মনত আছে মই যোৱা ভিডিঅ'টোত কিদৰে এখন ধুনীয়া ঊলৰ কাৰ্পেট বনাইছিলোঁ আৰু যিটো ঊলৰ সহায়ত মই আপোনালোকক দেখুৱাই দিছিলোঁ সেই ঊলটো মোৰ হাতত এতিয়া অকমান বাছি গৈছে আৰু হেহে মই আজি ভাবিলোঁ সেই ঊলখিনিৰে অন্য এটি ফুল আজি মই বনাই দেখুৱাব চেষ্টা কৰিম যিটো খুব সহজ আৰু বহুত ধুনীয়া। এই ফুলখিনি থবৰ কাৰণে মই এটা একদম সাধাৰণ আৰু অতি সিম্পল এটা কাগজৰ পট বনাব চেষ্টা কৰিছোঁ ফুলদানি আৰু লগতে এই ভিডিঅ'টো চাই যদি কিবা এটা ভাল লাগিল তেনেহ'লে ঘৰতো ট্ৰাই কৰি চাব পাৰে। বস্তুটো বহুত ধুনীয়া হয়, সঁচাকৈ থৈ দিলে বহুত ধুনীয়া দেখি। গতিকে আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্লিজ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ দেখি থাকে। বলক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া ঊলডাল মই 90 ইঞ্চ দীঘলকৈ লৈছোঁ। তাৰপিছত এনেকৈ ভিডিঅ'ত দেখুৱাৰ দৰে চিডিখনত এনেকৈ লৈ ভালদৰে দুটা টাইটকৈ গাঁঠি দি লৈছোঁ যাতে এইখন খুলি আহিব নোৱাৰে। তাৰপিছত ভিডিঅ'ত দেখুৱাৰ দৰে এনেকৈ ভিতৰেদি সোমোৱাই আনি এনেকৈ পাক দি লৈছোঁ। এতিয়া এটা ঘৰ পেলাই এটা ঘৰ উঠাই এনেকৈ গাঁঠি আহিম। একদম যেতিয়ালৈকে ঊলডাল শেষ নহয় তেতিয়ালৈকে গাঁঠি থাকিম। গাঁঠি শেষ হ'লে একদম লাষ্টৰ ঊলডালত এনেকৈ আকৌ দুটা গাঁঠি মাৰি দিম যাতে খুলি আহিব নোৱাৰে। এনেকৈ ব্লেডৰ সহায়ত কাটি এনেকৈ ভিতৰখন এনেকৈ উঠাই দিব লাগে। তাৰপিছত আচল যিটো ফুলটোৰ ৰূপটো সেইটো ওলাই পৰে আৰু এইটো বহুত ধুনীয়া স্মুথ টাইট খুলি অহাৰো চান্স নাথাকে। আৰু যিখিনি এক্সট্ৰা বেছি হৈছে সেইখিনি কাটি পেলাম। আৰু তাৰপিছত ফুলটো লগাবৰ কাৰণে এডাল বাঁহৰ পাতল এডাল কাঠি লৈছোঁ। এইটো এনেকৈ সোমোৱাই ক'লা ঊলটোৰে ভালকৈ গাঁঠি দি পকাই পকাই গোটেই বডিটোতেই ঊলখিনিৰে পকাই ল'ম। এতিয়া ফুলটো ৰেডি হৈ গৈছে। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ? নহয়নে বাৰু একদম সহজ? আপোনালোকে ঘৰতো চেষ্টা কৰি চাবচোন। এনেকুৱা মই 6টা ফুল বনাই ল'লোঁ আৰু মই এতিয়া বনাম কাগজৰ পটটো। আৰু সেইটো কেনেকৈ বনাওঁ চাই থাকক। প্ৰথমে মই এখিলা পাত লৈছোঁ, চাৰ্ট পেপাৰ, অলপমান ডাঠ কাগজ। এইখন মই এডাল বাঁহৰ কাঠিৰ সহায়ত এনেকৈ ঘূৰাই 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 একদম দীঘলীয়াকৈ ল'লোঁ। তাৰপিছত আঠা লগাই এইটো ইয়াৰে দীঘলটো হ'ব 15 ইঞ্চমান আৰু ইয়াতে মই সমানে 4 ভাগ কৰি লৈছোঁ চিন দি যাতে ভাগকেইটা সমানে পৰে।
আৰু ফেভিকল আঠাৰ সহায়ত মই এইকেইটা জইন কৰি ল'ম আৰু এনেকুৱা মই টোটেল 16টামান এনেকৈ স্কুৱেৰ বনাই লৈছোঁ দুটা কালাৰৰ হালধীয়া আৰু গুলপীয়া তাৰপিছত একদম তলত থ'বলৈ এখন ডাঠ কাগজ লৈছোঁ আৰু ইয়াৰ ওপৰত আঠা লগাই মই এটাৰ ওপৰত এটাকৈ মিলাই আহি থাকিম আৰু ফাইনেলি এইটো ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে বাৰু নহয়নে বাৰু একদম সহজ আৰু ধুনীয়া আৰু এইটো ডেকোৰেট কৰিবৰ কাৰণে মই আগৰ পুৰণি ফুল দুটা লৈছোঁ এনেকুৱা বাঁহৰ কাঠি ভৰাই ভৰাই আৰু এটা কালাৰৰ লৈছোঁ এইটো পুৰণি ফুল আৰু এইকেইটা নতুন ফুল মই যিকেইটা আজি বনালোঁ আৰু ইয়াতে মই আগৰ পাত মানে পুৰণি ফুলদানিৰ পাত এনেকৈ লৈ লৈছোঁ বা এয়া কিনিবও পায় মোৰ তাত অলৰেডি আছিল কাৰণে মই ইয়াতে লগাই দিছোঁ আঠাৰ সহায়ত কেনেকুৱা লাগিছে জনাব এইটো একদমেই সহজ আৰু বহুত ধুনীয়া দেখিবলৈ ঘৰতে সহজতে বনাই ল'ব পাৰি যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব নাপাহৰিব ধন্যবাদ